তুলনী বিয়া খাই আহিলোঁ মামাৰ ঘৰত। মামাৰ ঘৰত বাইদেউ ঘৰৰ ওচৰতে মামাৰ ঘৰ, সেইকাৰণে বিয়া চিয়া খালোঁ। এতিয়া আজি আহিছোঁ মামাৰ ঘৰত। মামাৰ ঘৰৰ সন্মুখেৰে ইমান ধুনীয়া এটা পৰিৱেশ। আকৌ অথৰ্ব আহি এইবিলাক কি কৰিছে চাওকচোন, সি গাঁৱত আহি এইবিলাক কৰি খুবেই ভাল পায়। আইতা কৰি আছে এইবোৰ। আকৌ অথৰ্বটো জানে গৰু ছাগলী খুবেই ভাল পায়। আহি একদম গৰু ছাগলীক মৰম কৰা, গৰু ছাগলী লাৰি ফুৰা এইবিলাক। এটা এয়া হাঁহ এটা আছে, হাঁহ দুটা আছে, সেই দুটাৰ পিছে পিছেও ঘূৰি আছে। আকৌ ইমান ধুনীয়া এয়া চাওঁ, নেমুডাল ইমান ধুনীয়াকৈ লাগিছে, ইমান নেমু লাগিছে। এডাল নহয় তিনিডালমান আছে নেমু, গোটেইকেইডালতে এনেকেই লাগিছে, ইমান ধুনীয়া। তাতে আৰু গৰম পৰিছে ইমান, সঁচাকৈ নেমু টেঙাটো বহুত দৰকাৰ হয় গৰম দিনত। আকৌ এয়া মামাৰ ঘৰ, আৰু মামাৰ ঘৰৰ অথৰ্ব চব চাই ফুৰিছে ক'ত কি আছে তাৰমানে একদম। এয়া এটা হাঁহ বান্ধি থৈছে, সেইটোকে সি একদম খেদি ফুৰি আছে। আকৌ অথৰ্ব গাঁৱতে সি তাক খেলিব দিছোঁ মাৰ্বল, কাৰণ আমি য'ত গুৱাহাটীত তাক মাৰ্বল দিয়া নাই খেলিব, সেইবিলাক সি নাজানেই। ইয়াতেও আহি সি নাজানে, তথাপিতো দিছোঁ আৰু। তাত মামা, এয়া হ'ল আমাৰ ডাঙৰ মামা। আকৌ ডাঙৰ মামাই ৰুই আছে আদা, আদাৰ খেতি কৰিব অকণমান, সেইকাৰণে আদা কিনি আনি এনেকৈ আদা ৰুই আছে। আদাবোৰ পুতি থৈছে, এনেকৈ পুতি থৈ হ'ব আৰু পিছত। আকৌ এইবিলাক খেতিও কৰিছে, চোৱাক নেচেৰা লাগিছে কি ধুনীয়াকৈ, দেখিবই ভাল লাগি যায় একদম। এয়া নেচেৰা লাগিছে। আকৌ বৌ আৰু মই আহিছোঁ বেঙেনা ছিঙিব। ভাবিলোঁ আহিছোঁ যাতে বেঙেনা ছিঙি লৈ যাম, ৰুমত আহিম, তাত লৈ আহিম আমি। ভাবিলোঁ সেইকাৰণে ছিঙিয়ে লৈ যাওঁ দুটামান, বৌৰ লগত আহিছোঁ। এইবিলাক লাগি আছে, বহুত লাগি আছে। ঘৰৰ বস্তু খাবলৈ বহুত টেষ্টিয়ে হয়, সেইকাৰণে ভাবিলোঁ ছিঙি কেনে লৈ যাওঁ। সেয়া বৌ ছিঙিছে মোৰ লগত। মই আৰু গাঁৱত আহি এইবোৰ কৰি খুবেই ভাল পাওঁ, কাৰণ শাক উঠাই বেঙেনা চব্জি যিকোনো হওক এইবিলাক কৰি মোৰ খুব ভাল লাগে। বহুত গছ আছে বেঙেনা, এই অথৰ্ব হৈছে এইবিলাক কৰি। এক কেজিমান বেঙেনা মই ছিঙি আনিছোঁ তাৰপৰা একদম। মামাৰ ঘৰৰ পৰা আমি যাব ওলাই আহিলোঁ একেবাৰে গুৱাহাটী আহিম, একদম ৰাতিপুৱাৰ পৰিৱেশ সেইটো। আমি গাড়ী ৰৈ আছোঁ ইয়াতে, ৰাতি আৰু ভিডিঅ' নকৰিলোঁ একো। এতিয়া ৰাতিপুৱা আমি ওলাইছোঁ এনেকৈ যাব।